বর্তমান সকলে রন্ধা বড়াত ব্যস্ত হয়ে আছে, কারণ এইবুল সকল হয়েছে অতিথিশালা। আমি এই ভিডিওটি প্রায় দুই তিনদিন আগত দিব লাগিছিল, কিন্তু দিব নোৱাৰিলোঁ। আর আমি এই ভিডিওটি কৈছিলোঁ আমি যেতিয়া ফাকুৱাৰ শেষৰ দিনা আমি বৰদোৱালৈ আহিছিলোঁ, আর সম্পূর্ণ দৃশ্য আমি দেখাই যাম। গতিকে আপনার ভিডিওটি শেষলৈ চাই যাব, নিশ্চয় আপনার বৰদোৱাৰ শেষৰ দৃশ্য আপনার দেখাবলৈ চেষ্টা করি। আর আপনাদের সকলে ভিডিও বনায় বৰদোৱাৰ প্রথম দিনটাত বনায়, দ্বিতীয় দিনটাত বনায়, আর আমি আহিছোঁ লাস্টৰ দিনা আপনার আজি আহিছোঁ। এতিয়া গুৰুজনৰ চৰণত বন্তি এগছ দি সেৱাটো ল'ম বুলি ভাবি ইয়াৰ পৰা চাকি বন্তি ধূপ ধূনা যিমানখিনিলৈকে সম্পূৰ্ণকৈ ল'লোঁ, আৰু তেনেকৈ মানে ড্ৰেছ পোছাকত অহা নাই, তথাপিও কান্ধত গামোচাখন লৈ যাবলৈ ওলাইছোঁ আৰু তাৰ গুৰুজনৰ চৰণত তাক সেৱা কৰিবলৈ। মানুহ বৰ্তমান আজি শেষৰ দিন, মানুহ যেনেকৈ হ'ব তেনেকৈ নাই, মানে প্ৰায় ধৰি লওক সকলোবোৰ পূৰা ৰঙা ৰঙা হৈ আছে, কাৰণ আজি ফাকুৱাৰ শেষ দিন, সেইবাবে মানে কোনো ঠাইত মানুহ নাই। চাৰিওফালে কেমেৰা ঘূৰা চাইড দেখিব আপোনালোকে, চাৰিওফালে মানুহ বৰ্তমান পূৰা জনশূন্য হৈছে বুলি ক'লে ভুল নহ'ব। অইনকেইদিন আহিলে আপোনালোকে দেখিব এইটো হৈছে নামঘৰৰ মেইন মন্দিৰ, আৰু ইয়াত সম্পূৰ্ণ ৰাইজ ভৰপূৰ হৈ থাকে, আৰু আজি পূৰা খালী হৈ আছে। আৰু দেখিছেনে ক'ত যেনেকৈ হ'ব তেনেকৈ হ'ব নাই, কাৰণ শেষৰ দিন ভকত যথেষ্ট কম। বন্তি এগুচ দি গুচি আহিলোঁ। ওইন দিনাৰ দৰে আজি ঠেলা কটা খাব নালাগে, কাৰণ ওইন দিনাত যেনেকৈ ভকত বৈষ্ণৱ যেনেকৈ যিমান ভিৰ হয় আজি একেবাৰে কম, কাৰণ আজি হ'ল ফাকুৱাৰ শেষ দিন, আৰু সেইবাবে একেবাৰে ভকত বৈষ্ণৱ কম আৰু দিনটাজ গুচি আহিছোঁ। আৰু ইয়াত দেখিছিলে পূৰা জিলিক পিলিক বিলুন, আৰু এতিয়া আহিলোঁ মায়া বজাৰ সোমাইছিলোঁ ক'ব লাগিব, কাৰণ বৰদোৱাৰ অহাৰ লগে লগে কাৰণ বজাৰখন মেইন কথা। আৰু এতিয়া বজাৰত আমি বিভিন্ন ঠাইত ঘূৰিম, কি কি লাগে কি লাগে ডিটেইলছ ঘূৰিম। দুখন হাতে খায় একেবাৰে।